ব্ৰিটিছ আমোলতে ডিব্ৰুগড়ত গঢ় লোৱা এটা ডাকঘৰ 2018 চনত এক অনাকাংক্ষিত পৰিস্থিতিৰ বাবে জুইত জাহ গৈছিল এই ডাকঘৰটো। এটি ডাকঘৰৰ অভাৱে ডিব্ৰুগড়ৰ চাবুৱাবাসী ৰাইজক বাৰুকৈয়ে অসুবিধা দিছিল। চাবুৱাত ডাকঘৰ নথকাত ছাত্ৰ ছাত্ৰী স্থানীয় ৰাইজে পাঁচটা বৰ্ষত বিভিন্ন সমস্যাত ভুগিবলগীয়া হৈছিল। চাবুৱাৰ পৰা পূবে প্ৰায় 10 কিলোমিটাৰ নিলগত থকা বিকম অথবা পশ্চিমে থকা পানী তোলাত যাৱতীয় কাম কাজসমূহ কৰিবলৈ যাবলগীয়া হৈছিল। সেয়া বিভিন্ন চিঠি পত্ৰৰ আদান প্ৰদান অথবা বিত্তীয় লেনদেনৰ কামবোৰ নিৰ্ধাৰিত সময়ত হৈ নুঠিছিল যদিও যোৱা দুটা বছৰ চাবুৱাৰ পৌৰসভাৰ কাৰ্যালয়ৰ পৰাই অস্থায়ীভাৱে ডাক সেৱা প্ৰদান কৰিবলৈ চেষ্টা কৰিছিল ডাক বিভাগে। প্ৰশাসন, বিধায়ক আৰু ৰাইজৰ বহু আবেদন নিবেদনৰ পাছত পূৰ্বে থকা একে ঠাইতে অৱশেষত চাবুৱা ডাকঘৰৰ নতুন ভৱন হ'ল। চাবুৱাৰ বিধায়ক পুনাকণ বৰুৱাই শুভ উদ্বোধন কৰিলে চাবুৱাৰ ঐতিহাসিক ডাকঘৰটি। যি সময়ত ডাকঘৰটো উদ্বোধিত হৈছিল সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আছিল। আমি ডাক বিভাগৰ লগত যোগাযোগ কৰিছিলোঁ। মাননীয় সৰ্বানন্দ সোণোৱালৰ জৰিয়তে সেই সময়ত কেন্দ্ৰীয় মন্ত্ৰীৰ লগত আমি যোগাযোগ কৰি বিভাগেও যোগাযোগ কৰি ডাকঘৰটো যাতে সোনকালে নিৰ্মাণ হৈ তাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিল আৰু সেই অনুপাতে আজি ইয়াত মুকলি হৈছে। পৰৱৰ্তী সময়ত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও ডাকঘৰটো সোনকালে উলিয়াই নিয়াত যথেষ্ট তদাৰক কৰিছিল আৰু তাৰ ফলশ্ৰুতিত আজি ডাকঘৰটো মুকলি হৈছে। তাতে মানুহে একাউণ্ট খুলিব মানে প্ৰব্লেম পাইছিলে। এতিয়া ৰেজিষ্টাৰ চেজিষ্টাৰ চিঠি পত্ৰ আদান প্ৰদানৰ প্ৰব্লেম পাইছিলে। এতিয়া ইয়াত পোষ্ট অফিচ হওঁতে মানুহৰ সুবিধা হ'ল, একাউণ্ট খুলিব পাৰিছে নিজৰ মতে। তাৰপিছত পোষ্টেল এড্ৰেছবিলাক যেনেকৈ তাতে ডিকুমত পোৱা নাই ভালকৈ চিঠি পত্ৰ, ইয়াতে ভালকৈ চিঠি পত্ৰবিলাক আদান প্ৰদান কৰিব পাৰিছে। এইকেইটাই সুবিধা হ'ল আৰু। বহুত অসুবিধা হৈছিল। প্ৰথম অৱস্থাত ডিকমত চলি আছিল। ডিকমত চলাৰ পিছত আহি চাবুৱা পৌৰসভা কাৰ্যালয়ৰ ওপৰত চলিলে। গতিকে এই সময়ছোৱাত মানুহে প্ৰথম অৱস্থাতে ডাকঘৰটো বিচাৰিয়ে নাপায়, তেনেকুৱা ধৰণৰ অৱস্থা এটা হৈছিল। তাৰপিছত বিচাৰি পোৱাৰ পিছতো এই অহা যোৱাৰ ক্ষেত্ৰত বহুত অসুবিধা পাইছিল। ভাৰতীয় ডাক বিভাগে ৰাইজৰ বাবে পুনৰ মুকলি কৰিলে ডাক সেৱা। ব্ৰিটিছ আমোলতে গঢ় লোৱা ডাকঘৰটিয়ে পুনৰ ৰাইজক সেৱা দিবলৈ সক্ষম হোৱাৰ বাবে এতিয়া চাবুৱাৰ স্থানীয় ৰাইজ আনন্দিত হৈ পৰিছে।